আজকে আমরা সবাই যাচ্ছি ভেটেরিনারি স্কুলে সমর গগৈ স্যারের ফেয়ারওয়েলে। তো আমরা সবাই অফিসের সব আইসিডিপি স্টাফরা এখানে আছে। দেখে নাও দৌতি কোথায়, দৌতি পেছন দিকে লুকাচ্ছে কেন? দৌতি কাহায়? হ্যাঁ, তো এখন আমরা এখানে কাকে কাকে আমরা ফেয়ারওয়েল দিচ্ছি? গগৈ স্যার, ডক্টর সমর গগৈ স্যারকে দিচ্ছি ফেয়ারওয়েল, সঙ্গে ডেকা ম্যাডামকেও দেওয়া হচ্ছে, আর সঙ্গে এখানে আছে ডক্টর রাশিদ আহমেদ লস্কর, আর কে আছে আমাদের ডিবিও আছে, আর আমাদের এখন যে প্রেজেন্টে ওসি স্যার আছেন সরকার, ডক্টর মনোরঞ্জন সরকার উনিও আছেন। আচ্ছা, সমর স্যারের ডেট অফ রিটায়ারমেন্ট, আর গগৈ স্যারের ডেট অফ রিটায়ারমেন্টটা ছিল January 31, 2024। আজকে তার উনি অ্যাকচুয়ালি বাইরে থাকতেন, তো আজকে এসেছেন, ওনার আজকের ডেটে ওনাকে ফেয়ারওয়েলটা দেওয়া হচ্ছে। আমরা সবাই যাচ্ছি ফেয়ারওয়েল দিতে, মানে বিএফএ গন আর ইও গন ভিডিওতে। হ্যাঁ, দেখতে মানে কি কইতাম যে মানে মানে আমরা অফিসের মানে রিলেটেড, হ্যাঁ, সব সময় আমি দেখাইমু, আর সাবস্ক্রাইব করেন আর শেয়ার করেন। আচ্ছা, এটা এটা ওকে গাইজ, তাহলে আজকে আমাদের অফিস রিলেটেড সব কিছু আপনারা পেয়ে যাবেন, আর দয়া করে প্লিজ সাবস্ক্রাইব করবেন, চ্যানেলটা লাইক করবেন আর শেয়ার করবেন। থ্যাংক ইউ। কি কামাই আর কইতে লাগলাম তোমার? আজ হম লোক কা ডক্টর সমর গগৈ কা আজ ফেয়ারওয়েল ডে, ইসিলিয়ে সব প্যারি গোন, সব স্টুডেন্ট স্টাফ এভরিথিং who are isko both pyare they look student hai, ha samor sar ka to sab pyare isliye ekdam present. yes I'm coming yes ha dekho, ha yes, kuch activities to karo, kuch activities karo, ha वीडियो में अच्छा लगता है। गुड, वेरी गुड, वी आर सब शामिल है सर, डॉक्टर समर गोगोई का फेयरवेल डे मनाने के लिए। सब खुशी भी है लेकिन दुख भी है, इतना अच्छा डॉक्टर, इतना अच्छा प्रोफेसर मिलने वाला नहीं, सो के घंटी भी बजा देना। देखो स्टेज भी इतना सुंदर से सजा रखा है, हाँ स्टेज भी इतना सुंदर से सजा रखा है, बाद में आ जाएंगे हम लोग प्रोफेसर लोग। ये हम लोग का ICDP का जूनियर असिस्टेंट है, देखो इसलिए मैं बोलता हूँ, हम मेरा चैनल से, चैनल के माध्यम से हम लोग वेटनरी का स्टेटस क्या हो रहा है क्या नहीं हो रहा है मैं एकदम दिखाते रहूँगा, इसलिए प्लीज सब्सक्राइब कीजिए। मेरा खास करके मेरा बीएफए स्टाफ हाँ प्लीज। समर गगोई का फेयरवेल चल रहा है, गाना से ओपनिंग कर रहा है, गाना से ओपनिंग कर रहा है, सभी लोग एंजॉय भी कर रहा है। Thank you.
गाना से ओपनिंग कर रहे, ओपनिंग फॉर द डॉक्टर समर गोगोई फेयरवेल। प्रिंसिपल सर भी आ गया फेयरवेल के लिए, और एक्स प्रिंसिपल इधर में रशीद डॉक्टर रशीद मैडम, फिर हम लोग का ओसी भी आ गया बैठा हुआ। বাহিরে গেছেন, আমি সবাইকে ভিতরে অনুষ্ঠান স্থলে চলির মধ্যে আমাদের আজকের এই অনুষ্ঠান শুরু করব। হ্যালো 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 डॉक्टर समर गोगोई आज के আমাদের डॉक्टर समर गोगोई আচ্ছা আজি সাইলেন্ট প্লেস। তো আজি আমার প্রোগ্রাম হল আমার তিনজন গেজেটেড অফিসার, আমার লেকচারার তেও রিটায়ার্ড বলে, তো निमंत्रण पाले स्टार्ट देरी नकरो। फ्रॉम हाउस एंड द डायस मैं कथा कब विचार रिचार्ड रिचार्ड रॉय वेयर इज स्टैंड अप as she is problem some family problem, she is having some family problem, that's why she wants to my product value jikuno ejoni swalik teo nijor willingly in place of richa jodi kono ba ase nije hat dangile hol jan sabai hat samare baja baja इन प्लेस ऑफ रिचा रॉय सबनम सबनम किरे तुई सबनम लस्कर सबनम लस्कर ए टू बैचर 22-23 बैचर वीएफए ट्रेनिंग कोर्स और डीसीआर हिसाब से आज पड़ा तेव गण्य करा हल धन्यवाद ट्रीटमेंट लग लगे ये प्रोग्राम तो पाती तो तार कारण मैं आज प्रथम आई सी डी पी स्टाफक चार्ज दिम प्रोग्राम तो आगे। हेलो वेलकम एवरीवन, इमान भलको कब नपार तार कारण मैं बांगल कैसो माध मजा एसामी चिंत लगे जेटी हम ना नय फेब्रुआर शिलचारे हमारा सबा उपस्थित हो कैक जन एखान रिटायर कर कैक जन अन्य जगह फुलर तोरा तुले देवें स्टाफ धरती संजय दा संजय कुली संजय दा मध्य सरकार सर उपस्थित आज सरकार सर के गामछा फुलर तोरा दिए सरकार सर एक प्रेजेंट समय बाबर सर पीछे हमारे इत ओसी आई सी डी पी इनचार्ज आर पीछे इत उपस्थित
অলক খামাকৰ ছবি ডক্টৰ আছে ইয়াত এসবি কোসি আইসিডিপি সিএসবি চাৰ্জক আছিল ইয়া দীপ কুমার নাথ এই অজিত দাক আমি ডেকা মেডামত ফুলের তোরা
এবার আমি নিজে আমাদের আরো একজন লেকচারার ডক্টর পিবি মেদি পঙ্কজ ভূষণ মেদি স্যারকে আমি সম্বর্ধনা জানাবো। মানপত্র বনায় আনিছো, তো মানপত্র এতিয়া মই পড়ি আছো, তারপর হাতত তুলি দিয়া হব। মানপত্র মই পড়ি আছো, গপ্ত আসাম অফিস অফ দ্য প্রিন্সিপাল স্কুল অফ ভেটেনারি সায়েন্স এন্ড এএইচ আসাম ডুঙ্গুর শিলচর, ফেয়ারওয়েল সাইটেশন ডক্টর সমর গগৈ লেকচারার অন হিজ রিটায়ারমেন্ট ফ্রম সার্ভিস স্কুল অফ ভেটেনারি সায়েন্স এন্ড এএইচ আসাম ডুঙ্গুর শিলচর, রেসপেক্টেড লাভ অ্যান্ড গ্রেটিটিউড ফর দ্য ইয়ার্স অফ কেয়ার লাভ অ্যান্ড টেন্ডারনেস ফর ইউর পেশেন্স জেনারিয়াসিটি অ্যান্ড আনবাউন্ডেড থটফুলনেস দ্যাট ইউ হ্যাভ বেস্টেড অন আস এজ এ কলিগ ফ্রম দ্য ডে অফ ইউর ইন জুন 1990 till your superannuation on 31st January 2024. Your imprint lives forever in the hearts and minds of all those who have come across your vibrant aura in this institute and beyond its boundaries. They each day spend their lives serving others and look upon all as his family members who work for all irrespective of every words everywhere. When there is a need, they are there. Their time and talents they freely dedicate serving in place of small and great people like you. On this day of your farewell today, we know that we are losing a guide, mentor and an elder brother from this big family of School of Veterinary Science. But you are like that candle whose aura will always be there to wipe out a lot of darkness from our lives. You will be best and leadership as long as this institute will stand proud with its dedication to the lives of others has truly made a difference and gift to so many. All staff, School of Veterinary Science and H. Asham Gungur, Silchar, dated 9th February 2024. Etia, moi, amar, tu, manpatra kon, Dr. Somar Gogoi sara hatat tuli diboloi. আমি এখন মানপত্র দি সম্মান জানাও, তেওঁ রিটায়ার্ড গৈ আছে, আমার বহুত বেয়া লাগিছে, তথাপি যেটো নিয়ম এইটো মানিবই লাগিব, আফটার 60 ইয়ার্স যাবই লাগিব। আচ্ছা, তো এতিয়া স্টাফ বিরাজ কুর্মী গপ্ত আসাম অফিস অফ দ্য প্রিন্সিপাল স্কুল অফ ভেটেনারি সায়েন্স এন্ড এনিমেল হাজবেন্ডারি ভঙ্গুর শিলচর, ফেয়ারওয়েল সাইটেশন ডক্টর রহেশ্বরী ডেকা লেকচারার অন হার রিটায়ারমেন্ট ফ্রম সার্ভিস স্কুল অফ ভেটেনারি সায়েন্স এন্ড এনিমেল হাজবেন্ডারি ভঙ্গুর শিলচর, রেসপেক্টেড ম্যাডাম, there are no words that can describe our love and gratitude for the years of care, love and tenderness of your patience, generosity and unbounded thoughtfulness that you have bestowed on us as a colleague from the day of your inception in service on 12th April 1990 till your superannuation on 31st January 2024. Your imprint lives forever in the hearts and minds of all those who have a second mind and greet each day's task with a smile, who spend their lives serving others and look upon all as our family members who work for all irrespective of every urge everywhere. Place from our lives. You will be seen as a beacon of courage, kindness and leadership as long as this institute will stand proud with its glory. You will be remembered because you made a difference. To conclude, you are the one whose dedication of the lives of others has truly made a difference and given hope, encouragement to so many. All staff, School of Veterinary Science and Animal Husbandry, Bungur, Assam, dated 9th February 2024. Thank you. Etia, my principal, Dr. Areloskar Sarok, request for issue.
ফেব্রুয়ারি তো রিটায়ারড যাব তার পিছত মুম্বাই আমি ভগবানের সরত কই আছো আমার সিংসার যাতে আকো ইয়া প্রিন্সিপাল হই গড়ি আহে কথা তো হ তেও যেটি আমার এস্টাবলিশমেন্টৰ পৰা গলে তো আমি তেওক বাদ দিয়া নাই আমি তিনজন মানুহৰ কাৰণে গিফটৰ এৰেঞ্জমেন্ট কৰিছো আমাৰ ফালৰ পৰা একদম অন্তৰৰ পৰা তেওঁলোকক এজন এজন কৰি আমি তলত মাটি আমি গিফটটো তেওঁলোকৰ হাতত তুলি দিম তুলি দিয়ে বস্তুটো স্যার অলপ তলত আহক কাইণ্ডলি স্কুল ষ্টাফ প্লিজ কাম হিয়ার वन टू थ्री हेलो हटो भैया वन टू थ्री हम हम अपना मन रखार कारण দীপাঞ্জলি পাল তেওঁক মই মিজবাই এখন গামছা দি পেলাই তেওঁক আদরণি জনাব তেওঁ নিজৰ ফালৰ পৰা কিবা এটা দিব বিৰাট আৰু গৌতম বৰা তেওঁলোকে আমাৰ গগৈ চাৰৰ হাতত এটা সৰু গিফট এটা তুলি আছে হাতত এজন এজন কৰি আমাৰ ৰিটায়াৰ্ড যুৱা গাৰ্জিয়ানক এজন এজন কৰি মই ৰিকুৱেষ্ট কৰি আছো যে সংক্ষেপে কিবা এটা ইমান দিন চাকৰি কৰিলে আমাৰ এষ্টাব্লিছমেণ্টত কিবা এটা কমে হব আজি এই প্ৰগ্ৰামটো আপোনালোকে অনুষ্ঠিত কৰাৰ বাবে বহুত বহুত ধন্যবাদ যদিও মই গুৱাহাটীৰ পৰাহে ৰিটায়াৰমেণ্ট লৈছোঁ অনলি ছেভেন ডেজ ৱৰ্কিং ডেজ অনলি ফ'ৰ ডেজ হা কিন্তু দৰমহাটো মই ইয়াতে 31 জানুৱাৰীলৈকে মোৰ ইয়াতেই হৈছে যা হওক মই চাকৰি জীৱনৰ কথা অকণমান ক'ব বিচাৰিছোঁ শোণিতপুৰ ডিষ্ট্ৰিক্ট মোৰ পোষ্টটো আছিলে ইঅ' ভেটি এক্সটেনশ্যন অফিচাৰ ছয়দুৱাৰ ব্লক খাহিগাঁও বিশ্বনাথ চাৰিআলি আণ্ডাৰ পৰে তেতিয়া ছাবডিভিজন আছিলে এতিয়া ডিষ্ট্ৰিক্ট আৰু এটা টু দ্য ডিষ্ট্ৰিক্ট এজেণ্ট ভেটেনেৰি অফিচাৰ তেজপুৰ শোণিতপুৰ ফাৰ্ষ্ট মই আপ টু 97লৈকে মই সেই পোষ্টত কাম কৰি আছিলোঁ তাৰপিছত 97ত 1 জানুৱাৰী এক্সটেণ্ড চাৰ্জন হিচাপে আপ টু 2000 এপ্ৰিললৈকে মই তাতে কাম কৰি আছিলোঁ তেজপুৰৰ ব্ৰিটিছৰ দিনৰ মই ফাইলবিলাক পাইছিলোঁ কৃষক বিদ্ৰোহৰ ফাইল পাইছিলোঁ কিয় কৃষক বিদ্ৰোহ হৈছিলে সেইবিলাক পাইছিলোঁ 1950 চনৰ ভূমিকম্পৰ ফাইলটো মই পাইছিলোঁ তাৰপিছত আৰু শ্বহীদ কনকলতাৰ সেয়া ফাইল পাইছিলোঁ বিভিন্ন ফাইল পাইছিলোঁ সেইটো মোৰ অকণমান চিৰস্মৰণীয় হৈ থাকিব সেইবিলাক অন্তত মই ফাইল হিষ্টৰিকেল প্ৰিয় যে চাকৰি জীৱনত প্ৰিয় মোৰ কোনটো হেৰি আছিলে অফিচ আছিল নে ফিল্ডৰ আছিলে হা কিন্তু মোৰ হস্পিটেল বা ডিস্পেঞ্চাৰীত কাম কৰি মোৰ খুবেই ভাল লাগিছিলে পাৰিছিলোঁ তেতিয়া বিভিন্ন কামত আমি নিয়োজিত কৰিব পাৰিছিলোঁ সাধাৰণ মানুহৰ ওচৰলৈ যাব হয়নে এই মানুহৰে ক্ষেত্ৰত কিবা এটা বেমাৰ হ'লে কোনটো কাম কৰিবলৈ সুযোগ পাওঁ যা হওক মই এইখিনিয়ে ক'লোঁ আৰু আমাৰ অফিচ ষ্টাফ মই অৱশ্যে হেৰি এড্ৰেছে নকৰিলোঁ দেই এড্ৰেছ কৰিব পাহৰিয়ে গ'লোঁ পাহৰিয়ে গ'লোঁ মই
মই মানে এজিটিছে ক্লাছৰ লেকচাৰ দিয়া নিচিনাকে দি থৈ গলো দেই বেয়া নাপাব হা আৰু ভাল লাগিলে আমাৰ অফিচ ষ্টাফ আই চি ডিপি কাৰণ মই আই চি ডিপিয়ে মানুহে ভাল লাগিছে আৰু পাই বস্তু হয়তো আমি এই মই ভাবোঁ যিয়ে নহওক অকণমান কেইদিনমানৰ কাৰণে হ'লেও অকণমান আমি কি হ'ব পাৰোঁ মানে অকণমান ওচৰ চাপি আহিছোঁ ঠিক আছে ধন্যবাদ হা এতিয়া মই ছাত্ৰ ছাত্ৰী দুটা বিভাগৰ আজিৰ পৰা নহয় এক ফেব্ৰুৱাৰীৰ পৰা মুক্ত বিহংগ হয়নে নহয় বাৰু আমাৰ এতিয়া কোনো টেনচন নাই অলপ আগত সুমনে কৈছিলে আমাৰ এতিয়া টেনচন নাই আমি এনজয় কৰিব লাগে পেঞ্চন আৰু এইটো সঁচা কথা কিন্তু তাৰ মাজতো আমাৰ কিছুমান দায়বদ্ধতা থাকে নিশ্চয় থাকিব দায়বদ্ধতা আৰু এইটো নিৰ্ভৰ কৰিব নিজৰ ক্ৰিয়েটিভনেছৰ ওপৰত যে আগৰ দিনত আমি দেখিছিলোঁ আমাৰ দেউতাহঁতে যেতিয়া 88-89ত যেতিয়া পেঞ্চন পাইছিল ৰেলৱেৰ পৰা তেতিয়া তাৰমানে কিয় পেঞ্চনাৰ বুলি ক'লে তাৰমানে বুঢ়া হয়েই তাৰমানে কিন্তু আজি আমাকতো বাৰু নকয় আমাৰ নিচিনা আৰু বহুত আছে তাৰমানে এতিয়াও 10-15 বছৰ পেঞ্চন পোৱাৰ পিছতো এতিয়াও বিয়া কৰাব পৰা অৱস্থাত আছে আমাতকৈ বহুত জ্যেষ্ঠ এজন বিষয়া এতিয়াও আছে এতিয়াও সকলো পিনৰ পৰা তেওঁ এক্টিভ ডক্টৰ বিশ্বজিৎ বৰাল ইমান এক্টিভ আমি তেওঁৰ আদৰ্শ তাৰমানে আমি তেওঁৰ আদৰ্শৰে আমি তেওঁ অনুপ্ৰাণিত হৈছোঁ তাৰমানে প্ৰথম কথা এটাই মই প্ৰত্যেকে কওঁ যে জীয়াই থকা দিনত পৰাপক্ষত সদায় হাঁহি ফুৰ্তিৰে থাকিব লাগে তেতিয়া সদায় বয়স বাঢ়ে বুলি বুঢ়াজনে আমাক কৈ গৈছিলে সেইকাৰণে আমি পৰাপক্ষত আমি যিমান পাৰোঁ নিজে হাঁহোঁ আৰু 10 জনক আমি হঁহুৱাবৰ চেষ্টা কৰোঁ যিকোনো ভাষাৰে হওক যিকোনো কথাৰে হওক সেইকাৰণে প্ৰত্যেককে মই অনুৰোধ জনাম সদায় হাঁহি ফুৰ্তিৰে মিলা মিছাৰে থাকিব লাগে আৰু বিশেষকৈ মই ছাত্ৰ ছাত্ৰীসকলক মই বিশেষ অনুৰোধ জনাম যে নিজৰ দায়িত্ব নিজৰ কৰ্তব্যপৰায়ণতা যদি সুচাৰুৰূপে আগুৱাই লৈ যায় নিশ্চয় এদিন তেওঁলোকে জীৱনত ফলপ্ৰদী হ'ব এইটোৱে মোৰ শেষ অনুৰোধ বুলিয়ে মই কৈছোঁ আৰু এটি মই অনুৰোধ জনাম যদিও মই বিভাগৰ পৰা মই অৱসৰ গ্ৰহণ কৰিলোঁ তথাপিও মই সকলোৰে বাবে মোৰ অন্তৰ সদায় খোলা থাকিব যিকোনো হস্কিল মস্কিলত প্ৰয়োজন হ'লে মোক মোৰ লগত যোগাযোগ ৰাখিব পাৰে যে অকল পঢ়া শুনাৰ ক্ষেত্ৰত বুলিয়ে নহয় বাকী যিকোনো ক্ষেত্ৰত হ'লেও তাৰমানে মোৰ লগত যোগাযোগ কৰিব পাৰে সেইখিনি মই আজিৰ এই মিটিঙতে মই সকলোকে মই ঘোষণা কৰিছোঁ যে যদি কোনোবাই প্ৰয়োজনবোধ কৰে মোৰ লগত যোগাযোগ ৰাখিব পাৰে আৰু মই বিশেষকৈ সাংস্কৃতিক জীৱনখন জীৱনৰ লগত মই জড়িত অলপ সামাজিক জীৱনৰ লগত জড়িত আৰু বিশেষকৈ নিজৰ বিভাগটোতো আছেই টেকনিকেলি মই পশুপালন বিভাগৰ লগতো যিহেতু জড়িত সেইকাৰণে মোৰ দেহাই কোৱালৈকে দেহাই পাৰ্মিট কৰালৈকে মই সদায় এই 3টা বিভাগত মই সদায় জড়িত হৈ থাকিম তাৰ লগত মোৰ পৰিয়ালটো থাকিবই বিশেষ নকওঁ সকলোৰে সুস্বাস্থ্য কামনা কৰিছোঁ ধন্যবাদ হেল্ল' এতিয়া মই ডক্টৰ জেছ পবলৈ ৰিকুৱেষ্ট কৰিছোঁ And here also presented Joint Director Manoranjan and Dipanjali Medhi, Dr. Medhi, our staff from our students. I am very much happy to have this opportunity to attend this farewell occasion and actually I have nothing to say because it everything you know that they enjoyed their devotional life in Barak Valley ami hosa kotha kobole gele je jibilak manu Barak Valley sagurit ahe ihotor punishment transfer buli koy kintu ami na janilu je amar roshori dekha madam
আৰু আমাৰ সমৰ গগৈ তেনেকুৱা আমাৰ হেৰি শইকীয়া আছে সোণাই ভূপেন শইকীয়া ডক্টৰ ভূপেন শইকীয়া সি তাক ইয়াতে ঘৰে বান্ধিলে তো মই ভাবোঁ যে আমাৰ অন্তৰত আমাৰ ৰাশি ডেকা মেডাম হৈছে কি চিধা চিধি মানুহ জানে পাব যিটো ক'ব লগা কৈ দিব কিন্তু খুব বেছি মোৰ লগত মৰম কিবা এটা অকেজন হ'লে মোক মাতিব লস্কৰ দায় চেংগিছে মাতিছে না নাই তেওঁলোকৰ একেবাৰে সেইকাৰণে নাম ধৰি মাতে যে চাম্বাৰ বুলি নাই চাম্বাৰ আপুনি আহিব লাগিব তো এই কথাটো মনত থাকি মই সদায় কেতিয়াবা ফোন কৰোঁ দৰকাৰ হ'লেও কৰোঁ নহ'লেও কৰোঁ আৰু আমাৰ নাপালোঁ বহুত টকা আছিল মই কৈছে সেইটো ৰাখিব মনত এজ এ প্ৰিন্সিপাল মই ক'ব লগা এইখিনি ক'লোঁ আৰু প্ৰত্যেকৰ লগত মইতো মৈদানত যাম ফিল্ডত যাম অফিচত যাম তাত আমাৰ কোনো অসুবিধা নাই এইখিনি ক'লোঁ আৰু ধন্যবাদ প্ৰগ্ৰাম আমি খতম হৈ গিয়া मैडम का फेयरवेल डे मनाया विश यू योर हैप्पी एंडिंग जर्नी ठीक है आज अभी अभी हम लोग हाँ फेयरवेल मना रहे हैं आराम के सब स्टूडेंट लोग भी बहुत अरे अभी आज इसी वक्त द प्रेसिडेंट को गोइंग टू फेयरवेल एंड देखा का मैडम आपकी फिर खत्म होते हुए खाना का इंतजाम किया बहुत इंजॉय कर रहा है सब सब लोग खाना का शुक्र मन गगोई सर और डॉक्टर नर्सरी मैम আজির দিনতে এই কি হয় আর আমার প্রিন্সিপাল স্কুলের পর দিল এটা আমার ডিনার চলি আছে থ্যাংক ইউ আজকে আমাদের স্কুলে দুজন লেকচারার ওরা রিটায়ার্ড হওয়ার পরে আজকে ওদের ফেয়ারওয়েলের অ্যারেঞ্জমেন্ট আমরা করলাম তো ফেয়ারওয়েল প্রোগ্রাম শেষ হওয়ার পর সবাইকে খাবার অ্যারেঞ্জমেন্ট আমরা করেছি এখন আমরা খেতে বসেছি খাওয়া চলছে সবাই মোটামুটি রিটায়ার্ড লেকচারার ডক্টর নরেশ্বরী ডেকা উনি খেতে বসে বলছেন আজকে বুঝতেই পারেননি উনি আজকে যে ওনার ফেয়ারওয়েল হচ্ছিল এইভাবে আমাদের পুরো একটা ঘরোয়া পরিবেশ আমাদের এস্টাবলিশমেন্টে জেনারেলি ফেয়ারওয়েলের সময় মন একটু ভারাক্রান্ত হয় কিন্তু আজকের প্রোগ্রামের মাধ্যমে কাউকে বুঝতে দেইনি যে ওনারা আমাদেরকে ছেড়ে রিটায়ারের পথে যাচ্ছেন ঠিক আছে থ্যাংক ইউ দাদা এখন স্কুলের বড়বাবু কিছু মানে বক্তব্য ধন্যবাদ দশজন আরো বেশি ওই লাভ হয়েছে না তারা স্কুল লাভ হয়েছে ফান আর বাড়ে আছে খালি বেটাবাতি আসবে ইয়ে ভেটেরিনারি স্কুল অফ ভেটি সায়েন্স গুঙ্গুর মে সব স্টুডেন্ট লোক আস ডক্টর সমর গগৈ কা ফেরল মানাতে হুয়ে সব খানা খানে কে বাদ হ্যাঁ সব নিকল রা আবি স্টুডেন্ট লোক ডক্টর সমর গগৈ কা ফেরল মানানে কে বাদ কুছ খানা ইন্তজাম কিয়া হোগা সাইড গোসাই ল এখন বড়োবাবু আইতেছে স্যার উই উইল মিস ইউ ভেরি মাচ স্যার হ্যাঁ তবে এরকম করছেন তাই
अभी सर के साथ अभी फोटो सेशन करेंगे। सर को मिस करने वाला लोग है, इसीलिए एक साथ फोटो सेशन कर रहा है। 1 2 3 वीडियो भी चल रहा है, कोई बात नहीं, ठीक है, वेरी नाइस। मुझे तको इको तको वो तक मारे चले चले केटल सर किसो हो गए तो आस्ते बेसी लड़ा था ना सही मनो असलम जे सब कुछ कर रहे हैं केटल सर कितना मौका है मैं ये सुन के माने बहुत आप वैसे और आइले तो हम लोग बने सुनने के कटल तो बहुत भलो माने बहुत भलो सर साटे फोन आज आज के कुछ बोलबेन नहीं आपने ना किछ बोलम ना आमी किनो आज के आमी मुक्त विहंग मुख मुखे बोलार किछ भाषा नाय आज के आमार आज का टाइम है फ्री इंडिया लिमिटेड। थैंक यू दादा सर।